The ICC Cricket World Cup, launched in 1975, stands as one of cricket's premier tournaments. Hello everybody, I'm Pranab. আমাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি এই ভিডিঅ'ত ডিসকাস কৰিম আপোনালোকে যেটো স্ক্ৰিনত দেখা পাইছে এনেকুৱা ধৰণৰ যিবোৰ AI ভিডিঅ' হয়। আজিকালি আমি খুব দেখিব পাওঁ এনেকুৱা ধৰণৰ AI ভিডিঅ' মোটিভেশন হওক বা কিবা কোট হওক এনেকুৱা ধৰণৰ যিবোৰ লাইন হয় লাইন দি কিনে এনেকুৱা যিবোৰ ভিডিঅ'বোৰ আমি খুব ভাইৰেল হোৱা দেখিবলৈ পাওঁ ইনষ্টাগ্ৰামতে হওক বা YouTube শৰ্টছতে হওক আৰু এনেকুৱা মিলিয়ন ভিউজ আৰু ফলোৱাৰ্স হয়। এনেকুৱা যিবোৰ ভিডিঅ' হয় ভিডিঅ'বোৰ AI ভিডিঅ' হয়। ঠিক আছে AI জেনাৰেটেড ভিডিঅ' হয়। ইয়াৰ যিখন ইমেজ বা যেটো পোৰ্ট্ৰেট লোৱা হয় এই পোৰ্ট্ৰেটটো AI জেনাৰেটেড হয়। ইয়াৰ যেটো ভয়েস হয় ভয়েসটো হৈছে AI জেনাৰেটেড আৰু যেটো লিপস যেটা আপোনাৰ ভয়েসটো হতে যেটা লিপসটো এডজাস্ট কৰা হয় এটো AI থ্ৰুদি ভিডিঅ'টো এডিট কৰা হয়। ঠিক আছে এই যেটো AI ভিডিঅ' হয় এই AI ভিডিঅ'টো কেনেকৈ বনাব ইয়াৰ তিনিটা স্টেপ। ফাৰ্স্ট স্টেপত আমি কি কৰিব লাগিব AI ইমেজ জেনাৰেট কৰিব লাগিব। যিখন ইমেজ আপুনি যেটো ভিডিঅ'ৰ কাৰণে আপুনি যেটো ইমেজ লব সেই ইমেজটো আপুনি ইয়াতে জেনাৰেট কৰিব লাগিব। ঠিক আছে ফাৰ্স্ট হ'ব AI ইমেজ জেনাৰেট, সেকেন্ড হ'ব টেক্সট টু ভয়েস। আপুনি যিখিনি টেক্সট এতে ক'ব এই টেক্সটখিনি আপুনি ভয়েসলৈকে কনভাৰ্ট কৰিব লাগিব AI টুলেদি। ঠিক আছে এটো হ'ব সেকেন্ড স্টেপ। আৰু থাৰ্ড স্টেপটো হ'ব কি এই যিখিনি টেক্সটখিনি যিখিনি ভয়েসলৈকে কনভাৰ্ট হ'ব এই ভয়েসৰ যেটো অডিও ফাইল এই অডিও ফাইল আৰু AI জেনাৰেটেড যিখন ইমেজ হয় দুইটা এনিমেটেড কৰা হ'ব। ঠিক আছে AI জেনাৰেটেড যিখন ইমেজ হয় ইমেজখন ভিডিঅ'লৈকে কনভাৰ্ট কৰা হ'ব আৰু তাতে যেটো অডিও থাকিব অডিওটো তাতে লিপসটোৰ হৈতে এডজাস্ট কৰি ভিডিঅ'টো বনোৱা হ'ব। তো এই তিনিটা স্টেপত আমি এনেকুৱা ধৰণৰ ভিডিঅ' বনাব পাৰিম আৰু আপুনিও এনেকুৱা ভিডিঅ' বনাব পাৰিব ফ্ৰীতে। ঠিক আছে আপুনি এই স্টেপ কেইটা ফলো কৰিব। আৰু এটা ৰিকুৱেষ্ট যদি আপুনি নতুনকৈ আমাৰ চেনেললৈ আহিছে তেনে চেনেলটো সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ' পাবৰ বাবে। বলক আমি এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমাৰ ফাৰ্স্ট কামটো হ'ব কি আমি যিখন AI ইমেজখন আমি এটা জেনাৰেট কৰি দিম। স্ক্ৰিনত লিংকটো দেখা পাব আমি স্ক্ৰিনত লিংকটো দি দিছো আপুনি এটো লিংকত ইয়াতে আহি যাব। ঠিক আছে আমি গুগলেদি সাইন ইন কৰি লৈছো। গুগলেদি সাইন ইন কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এটা ইন্টাৰফেস দেখা পাব। ইয়াতে আপোনাৰ প্ৰি ইমেজ জেনাৰেট হৈ থাকিব কিন্তু আমি প্ৰি ইমেজ জেনাৰেটটো ডাউনলোড নকৰো। আমি ইয়াতে কি কৰিম AI ইমেজ জেনাৰেশন বুলি যেটো অপচন আছে এটোত আমি কি কৰিম অপচনটোত গৈ আমাৰ যেটো টপিকৰ লগত ৰিলেটেড যিখন ইমেজ হ'ব আমি ইমেজখন ইয়াতে জেনাৰেট কৰিম। ফাৰ্স্ট আপুনি যেতিয়া ইমেজখন জেনাৰেট কৰিব এখন পপআপ আহি যাব আপুনি নেক্সট কৰি দিব। ঠিক আছে যেটো টাইপ কৰিবৰ কাৰণে যেটো অপচন আছে দেখা পাইছে টাইপ এ প্ৰম্পট বুলি অপচন আছে তাতে আমি টাইপ কৰি দিম। যেহেতু আমি টপিকটো ক্ৰিকেটৰ লগত লৈছো মই এটা ক্ৰিকেট এংকৰ বুলি সাৰ্চ কৰি দিছো আৰু ইয়াতে যিখন 4 নম্বৰ যিখন ইমেজ হয় ইমেজখন মোৰ ভাল লাগিছে মই ইমেজখন ডাউনলোড কৰি লৈছো। যিখন ইমেজ আপোনাৰ দৰকাৰ হয় আপুনি সেইখন ইমেজ ডাউনলোড কৰি ল'ব। ইমেজ জেনাৰেট আমাৰ এতিয়া হৈ গৈছে। এতিয়া আমি নেক্সট কি কৰিম আমি কন্টেন্টটো বনাই লম। আমি কোনটো কন্টেন্টত আমি ভিডিঅ'টো বনাম। ঠিক আছে মই কন্টেন্টৰ কাৰণে কি ইউজ কৰিছো ChatGPT-ত মই কন্টেন্টটো দিছো যে ক্ৰিকেট ওৱৰ্ল্ড কাপ ICC ক্ৰিকেট ওৱৰ্ল্ড কাপৰ এটা পেৰাগ্ৰাফ মই এতে বিচাৰিছো আৰু এটো ধুনিয়াকে জেনাৰেট কৰি দিছে মই এটো কপি কৰি লম। এতিয়া আমাৰ নেক্সট স্টেপটো হ'ব কি আমাৰ যেটো টেক্সটটো আমি এটা স্পিচলৈকে কনভাৰ্ট কৰিব লাগিব। এতে যেটো ওয়েবসাইটত আমি কৰিছো এটো স্ক্ৰিনত আহি আছে আপোনালোকে দেখা পাইছে এটোত গুছি যাব। অলপমান তললৈ স্ক্ৰল কৰি দিব স্ক্ৰল কৰি দিয়াৰ লগে লগে টেক্সটৰ পৰা ভয়েসলৈকে কনভাৰ্ট কৰা অপচনটো পাই যাব। কনভাৰ্ট দ্য টেক্সট টু স্পিচ যেটো অপচন আছে অপচনটোত গৈ ট্ৰাই নাও যেটো অপচন আছে ট্ৰাই নাও অপচনটোত ক্লিক কৰি দিব। ঠিক আছে ট্ৰাই নাও অপচনটোত ক্লিক কৰি দিয়াৰ পিছতে ইয়াতে আপোনাৰ অলপ টাইম লোড ল'ব। অলপ টাইম লোড কৰাৰ পিছত অন্য এখন মেনু আপোনাৰ ইয়াতে দেখা পাব। ঠিক আছে মেনুখনত লেখা থাকিব টেক্সট টু অডিও। এতিয়া আপুনি ল্যাঙ্গুৱেজটো ইয়াতে চুজ কৰি ল'ব পাৰিব। আপুনি কোনটো ইংলিশ লাগে ব্ৰিটিছ ইংলিশ আমেৰিকান কানাডা বা হিন্দী হওক বা ইংলিশ ইণ্ডিয়ান ইংলিশ আপুনি যেটো লাগে সিলেক্ট কৰি ল'ব। মই এটা অষ্ট্ৰেলিয়ান ইংলিশটো সিলেক্ট কৰি দিছো আৰু আপুনি এটা যেটো ভয়েস লাগিব ভয়েসটো আপুনি এটা জেনাৰেট কৰিবৰ কাৰণে আপুনি এটা চুজ কৰিব পাৰে কোনটো ভয়েস চুজ কৰে। ঠিক আছে চুজ কৰাৰ পিছত প্ৰিভিউ কৰিব পাৰিব। মোৰ ইয়াতে যেটো অডিওৰ কাৰণে আউটপুট নাই গতিকে আপোনালোকক শুনাব পৰা নাই। স্ক্ৰিপ্টত আমি কি কৰিম ChatGPT-ৰ পৰা যেটো কন্টেন্ট আমি কপি কৰিছিলো কন্টেন্টটো আমি ইয়াতে পেস্ট কৰি দিম। পেস্ট কৰি দি ক্ৰিয়েট অডিও যেটো বাটন আছে ক্ৰিয়েট অডিও বাটনটোত ক্লিক কৰি দিম। ক্ৰিয়েট অডিও বাটনটোত ক্লিক কৰি দিয়াৰ পাছত অলপ টাইম আপুনি ওয়েট কৰিব। আপোনাৰ যেটো ফাইল আপলোড হ'ব আৰু টেক্সটৰ পৰা আপোনাৰ যেটো ভয়েসলৈকে ফাইলটো কনভাৰ্ট হৈ যাব। ইয়াতে হৈ গৈছে দিছে 73%
90% অলমোষ্ট হৈ গৈছে তাৰপিছত আমি কি কৰিম ইয়াতে দেখা পাইছে your audio is ready তাৰপিছত আমি ডাউনলোডৰ অপচনটো যেটো আছে ডাউনলোড অপচনটো আমাৰ যেটো অডিওটো আমি ডাউনলোড কৰি লম আপোনালোকে এটা প্ৰিভিউ কৰি চাব পাৰে এবাৰ প্ৰিভিউ কৰি চাব তাৰপিছত ডাউনলোড কৰি দিব ঠিক আছে অলৰেডি আমাৰ ইমেজ আৰু ভয়েস দুটা জেনাৰেট হৈ গৈছে এতিয়া আমাৰ মেইন কামটো আছে ভিডিওটো এডিট কৰা ঠিক আছে ইমেজ আৰু ভয়েস দুটা মিক্স কৰি আমাৰ যেটো ভিডিওটো হ'ব ভিডিওটো এডিট কৰিব লাগিব ইয়াতে স্ক্ৰিনত মই ওয়েবসাইটৰ লিংকটো দি দিছো এটো ওয়েবসাইটত আপোনালোকে যাব গৈ উঠি এটা যেটো ক্ৰিয়েট ভিডিও বুলি যেটো অপচন আছে ক্ৰিয়েট ভিডিও অপচনটো ক্লিক কৰিব ঠিক আছে সৰি ক্ৰিয়েট ভিডিও অপচনটো ক্লিক কৰাৰ আগতে আপুনি এটা সাইন ইন কৰি ল'ব লাগিব ঠিক আছে মই এটা সাইন ইন কৰি লম আপুনি গুগলৰ সৈতে সাইন ইন কৰি দিব গুগলৰ সৈতে সাইন ইন কৰিবৰ কাৰণে ইজি হয় সাইন ইন উইথ গুগল যেটো অপচনটো পাই যাব ঠিক আছে ওকে মোৰ লগইন হৈ গৈছে লগইন কৰাৰ পিছতে ক্ৰিয়েট ভিডিও যেটো অপচন আছে ক্ৰিয়েট ভিডিও অপচনটো ক্লিক কৰিব আৰু ইয়াতে আপুনি নিজা যেটো আমি ইমেজ বনাইছিলো সেই ইমেজটো আমি ইয়াতে এড বাটনটো ক্লিক কৰি লৈ এড কৰি দিম আৰু এড কৰাৰ পিছতে আমাৰ কি ক'ব ৰাইট সাইডে এটা অপচন দেখা পাব স্ক্ৰিপ্ট আৰু অডিও ঠিক আছে তাতে আমি স্ক্ৰিপ্টটো লিখি দিব পাৰো কিন্তু আমাৰ স্ক্ৰিপ্ট লিখিব দৰকাৰ নাই যেহেতু আমি অডিওটো অলৰেডি বনাই থৈ দিয়া আছে অডিওটো আমি ইয়াতে আপলোড কৰি দিম অডিওত গৈ পেলাই আপুনি এটা ফাইলটো ইয়াৰ পৰা সোৰ্স কৰি দিব আপোনাৰ পিসি পৰা ঠিক আছে ফাইলটো আমি এটা আপলোড হৈ গৈছে ফাইলটো আপলোড হোৱাৰ পিছত আপুনি এটা প্ৰিভিউ কৰি চাব পাৰে এবাৰ আপোনাৰ যেটো অডিও ফাইল আপুনি লৈছে তো অডিও ফাইলটো হয় নে নহয় আপুনি এবাৰ কনফাৰ্ম হোৱাৰ পিছত কি কৰিব জেনাৰেট ভিডিও বুলি যেটো অপচন আছে জেনাৰেট ভিডিও অপচনটো ক্লিক কৰি দিব জেনাৰেট ভিডিও অপচনটো ক্লিক কৰি দিলে পপআপ এখন আহিব এই পপআপখনৰ পিছতে আপুনি আকৌ পুনৰ জেনাৰেট ভিডিও যেটো জেনাৰেট আছে জেনাৰেটত আপুনি ক্লিক কৰি দিব আৰু ভিডিওটো অলমোষ্ট ৰেডি হৈ গৈছে ৰেডি হৈ যোৱাৰ পিছত আপুনি ভিডিওটো ইয়াতে প্ৰিভিউ কৰিব পাৰিব মই ইয়াতে ভিডিওটো প্ৰিভিউ নকৰো মই জাস্ট মই ডাইৰেক্ট ডাউনলোড কৰি দিম ঠিক আছে ডাউনলোড কৰিবৰ কাৰণে 3 ডট যেটো অপচনটো আছে 3 ডট অপচনটো ক্লিক কৰি দিব 3 ডট অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড যেটো অপচন আছে ডাউনলোড অপচনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ভিডিওটো আপোনাৰ ডিভাইসত ডাউনলোড হৈ যাব ঠিক আছে এতিয়া যেটো ডাউনলোড হোৱাৰ যেটো ফাইলটো আমি ইয়াতে ওপেন কৰি দিম ওপেন কৰি আপুনি দেখা পাব ভিডিওটো mp4 ফৰমেটত ডাউনলোড হ'ব আৰু যদি আপুনি এটো শৰ্টৰ কাৰণে কনভাৰ্ট কৰে তেতিয়া আপুনি বেলেগ এটা ভিডিও এডিটৰত পোৰ্ট্ৰেইট মোডত এটো বনাই ল'ব এনেকৈ আপুনি AI জেনাৰেটেড ইমেজ আৰু ভিডিও দি আপোনাৰ চেনেলৰ শৰ্টছ হওক বা আপোনাৰ ইনষ্টাগ্ৰামৰ কাৰণে আপুনি ৰিলস ক্ৰিয়েট কৰিব পাৰিব সো ইমানেই ভিডিওটোত তিনিটা ষ্টেপ দি আপুনি এনেকা ভিডিও বনাব পাৰিব ট্ৰাই কৰিব যদি কিবা জানিব লগা থাকে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব আৰু যদি মোৰ লগত কিবা যদি আপোনালোকে কন্টাক্ট কৰিব বিচাৰে বা কিবা যদি আপুনি কি সুধিব বিচাৰে কিবা কোৱেৰি থাকে তো তলত মোৰ ওয়েবসাইটৰ লিংক দিয়া থাকিব আপুনি তাতে গৈ মেসেজ ড্ৰপ কৰিব পাৰিব বা মোৰ লগত কানেক্ট হ'ব পাৰিব থ্যাংক ইউ